দৰঙৰ পুনিয়ত বিপদ সংকুল যাতায়ত দলগাঁও সমষ্টিৰ মৰণ ফাণ্ড এখন দলঙে উদঙাইছে পৰিৱৰ্তনকামী চৰকাৰৰ স্বৰূপ যিকোনো মুহূৰ্তত সংঘটিত হ'ব পাৰে ভয়ংকৰ অঘটন বিপদ সংকুলভাৱে যাতায়ত কৰিছে ছাত্ৰ ছাত্ৰীৰ লগতে পথচাৰীয়ে দৰং জিলাৰ দলগাঁও সমষ্টিৰ এখন মৰণ ফাণ্ড সদৃশ দলঙে উদঙাইছে সমষ্টিখনৰ উন্নয়নৰ স্বৰূপ দৰঙৰ খাৰুপেটীয়া নগৰৰ পৰা ভকতপাৰালৈ যোৱা পথৰ পুনিয়া গাঁৱৰ দৃশ্য এয়া দলং বুলি ক'লে আছে মাত্ৰ দুখন লোহাৰ জইচ দুখন লোহাৰ জইচৰ ওপৰেৰে বিপদ সংকুলভাৱে যাতায়ত কৰে ছাত্ৰ ছাত্ৰীসকলৰ লগতে পথচাৰীসকলে দলংখনত যিকোনো মুহূৰ্তত সংঘটিত হ'ব পাৰে ভয়ংকৰ অঘটন উল্লেখযোগ্য যে বিগত 15 বছৰৰ পৰা লোহাৰ জইচৰ ওপৰেৰে বিপদ সংকুলভাৱে যাতায়ত কৰি আহিছে বিভিন্ন বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ লগতে পথচাৰীসকলে এই লোহাৰ জইচৰ পৰা বাগৰি পৰি ইতিমধ্যে ঘূৰ্ণীয়া হৈছে বহু পথচাৰী নিৰ্বাচনৰ সময়ত দলংখন নিৰ্মাণ কৰাৰ প্ৰতিশ্ৰুতি দি ৰাইজৰ ভোটেৰে নিৰ্বাচিত হোৱা জনপ্ৰতিনিধিসকল এতিয়া নাহে এই ঠাইলৈ সংবাদ মাধ্যমৰ জৰিয়তে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক দলংখন নিৰ্মাণ কৰিবলৈ দাবী জনাইছে স্থানীয় ৰাইজে দৰঙৰ দলগাঁও মঙলদৈ আৰু কলাইগাঁও সমষ্টিৰ সীমামূৰীয়া হোৱা বাবে দলংখন নিৰ্মাণৰ ক্ষেত্ৰত অৱহেলিত হৈ আছে নমস্কাৰ মোৰ নাম হায়দৰ আলী মই আমাৰ এই ফকীৰ এই খাৰুপেটীয়াৰ পৰা ভকতপাৰালৈকে যোৱা এটা মহা সমস্যা আমাৰ ল'ৰা ছোৱালী স্কুলত অহা যোৱা যাতায়াত ব্যৱস্থাৰ কাৰণে মানে এইটো খুবেই একদম ব্যৱস্থা মানে বেয়া হৈ আছে আমি বহুতবাৰ আমি অসম চৰকাৰক বা আমাৰ স্থানীয় বিধায়কক আমি বহুতবাৰ জনালোঁ কথাষাৰ কিন্তু তেওঁ কোনো পৰ্যায়ে গুৰুত্ব দিয়া নাই ইলেকশ্যনৰ সময়ত বহুতে আহে প্ৰতিশ্ৰুতি দিয়ে কিন্তু প্ৰতিশ্ৰুতিৰ কোনো আমি ফল পোৱা নাই আজিলৈকে গতিকে আমাৰ এই সমস্যাটো এইটো আপোনাৰ ধৰক এই আমাৰ 2008লৈকে আমাৰ এইখন এখন আপোনাৰ কাঠৰ দলং আছিল তাৰপিছত 2008ত আমাৰ এটা হুলস্থূলীয়া পৰিৱেশ হৈছিল তাৰ পিছৰ পৰা এইখন দলং মানে মোটামুটি জৰাজীৰ্ণ অৱস্থাত পৰি আছে আজিলৈকে এইটো কোনো মেৰামতিৰ কোনো দায়িত্ব লোৱা নাই আমাৰ স্থানীয় বিধায়কো লোৱা নাই কোনো প্ৰশাসনেও লোৱা নাই কোনো চৰকাৰ বিষয়ভাৱে আহিও এইটো কোনো ব্যৱস্থা লোৱা নাই ইয়াৰ পৰা আমাৰ ধৰক আমাৰ এক নম্বৰতে আমাৰ ছাত্ৰ ছাত্ৰীসকল ইফালে এখন ভকতপাৰাত হাইস্কুল আছে হাইস্কুলত অহা যোৱাৰ কাৰণে ল'ৰা ছোৱালীবিলাক বহুত কষ্ট কৰি বহুত দূৰ ৰাস্তা ঘূৰি ঘূৰি যাব লগাত পৰিছে কিছুমান ইয়াতে আহতও হৈছে গতিকে ইয়াত আৰু কি কম ক'বলৈ ৰাস্তাও নাই আমাৰ আমি বহুতবাৰ জনাইছোঁ আমাৰ ল'ৰা ছোৱালী বহুত কষ্ট পাই আছে অহা যোৱা এই কেনেকৈ মানে চাইকেল বহুত মানে আপোনাৰ সাহসিকতাৰে এই দলংখন পাৰ হৈ আহি আছে গতিকে আমি অনুৰোধ জনাওঁ অসম চৰকাৰক আপোনালোকে বাৰে বাৰে কৈ আছে আমাৰ বিকাশ হৈ আছে উন্নত হৈ আছে গতিকে আমি দেখা পাইছোঁ আমাৰ ইয়াত কোনো উন্নতি হোৱা নাই আমাক আমি অনুৰোধ জনাওঁ আমাৰ এইখন দলং যাতে মেৰামতি কৰি দিয়ে আমাক পুনৰ যেন অহা যোৱাত সুবিধা কৰি দিয়ে দৰঙৰ পৰা ইমদাদুল ইছলামৰ ৰিপৰ্ট দ্য ষ্টাৰ ৱেভ